নমস্কাৰ বন্ধুসকল এয়া দেখিছানে কি হয় কিছুদিনৰ আগতে মই আপোনালোকক এটা ভিডিঅ' আপল'ড দিছিলোঁ বা ভিডিঅ' দেখাইছিলোঁ এয়া মই ঢেপী তুলি ৰাখিছিলোঁ বীজ জলকীয়াৰ কাৰণে এয়া খুলিবিলাক ঢেপীবিলাকত খান্দি লৈছোঁ খুলি আৰু মাটিটো যিহেতু বহুত শুকাই আছিলে শুকাই থকাৰ কাৰণে পানী দি লৈছোঁ এয়া চক কি ধুনীয়া তাজা তাজা কিহৰ পুলি বাৰু বন্ধুসকল চিনি পাইছে নাই এয়া হ'ল বীজ জলকীয়া পুলি ৰাণী ৰাণী জাতৰ হয় ইয়াৰ ৰাণী জাতৰ বীজলকীয়া ৰসক ধুনীয়াকৈ উঘালি লৈছোঁ আৰু এইখিনি পুলি আজি ৰুবলৈ আৰম্ভ কৰিছোঁ লৈছোঁ ইয়াৰ ঢাপ ঢীপটোত মই খুলিবিলাক এনে খান্দি পানী দি লৈছিলোঁ যিহেতু মাটি বহুত শুকাই আছিলে ৰসক লাইনটোত এনেদৰে মই দি লৈছোঁ এটা এটাকৈ এটা খুলিত দি ল'লে মানে সহজ হয় ৰুবৰ কাৰণে অলপ সোনকালে হয় সেই গতিকে দি লৈছিলোঁ বন্ধুসকল মোৰ এই চেনেলটো ফ'ল' কৰিব আৰু ছাবস্ক্ৰাইব কৰিব যদি ইউটিউবত চাই আছে চাওক এনেদৰে মই দি লৈছোঁ এটা এটাকৈ দি লৈছোঁ আৰু ৰুবলৈ মানে সহজ হয় আৰু সোনকালে হয় যিহেতু খুলিটোতেই পুলিটো পোৱা যায় বন্ধুসকল বীজ জলকীয়া এনেই ওপৰতে নাপায় বহুত কষ্ট কৰিবলগীয়া হয় প্ৰথমতে হাল বোৱা ঢেপী তোলা খুলি খনা গোবৰ দিয়া খুলি মিলোৱা তাৰপিছত পানী দি এতিয়া পুলিটো ৰুবলৈ আৰম্ভ কৰিছোঁ এইদৰে চাওক পুলিটো ৰুইছোঁ বন্ধুসকল বন্ধুসকল মোৰ এই ভিডিঅ'বিলাক চাই কেনে পাইছে মই প্ৰায় খেতিৰ ভিডিঅ' দি আছোঁ এইকেইদিন হয়তো আপোনালোকে চাই আমনি লাগিছে নেকি যদি নাই লগা লাইক কমেণ্ট কৰিব আৰু যদি খেতি সঁচাকৈ ভাল পায় খেতিয়কক ভাল পায় তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিব চখ পুলিবিলাক মই এইদৰে ৰুই দিছোঁ আৰু এইফালে মই তিতা কৰলা ৰুইছিলোঁ এয়া চখ পুলিবিলাক ইমানডোখৰ ৰুইছিলোঁ বেছি ৰুব পৰা নাই যিহেতু মই হাজিৰা নলগাওঁ মই নিজেই কৰোঁ নিজৰ কামখিনি মই নিজেই কৰোঁ সেই গতিকে অলপ অলপকৈ মই লগাই আছোঁ মোৰ ইমানখিনি আজি যিমানখিনি মই দিছোঁ নটা লাইন হয়তো তিনিশমান পুলি কাৰণে আজি যোগাৰ কৰি লৈছিলোঁ তাৰপিছত গোটেইখিনিত পানী দি থৈছোঁ যিহেতু মই অকলেই কৰিব আছে ইমানখিনি আজি ৰুই শেষ কৰিব লাগিব প্ৰায় আৰু সিফাল জেগা আছে সেইখিনি পিছত কৰিম আৰু এইফালে মই লগাইছিলোঁ তিতা কেৰেলা আৰু এয়াচক পুলিখিনি লগোৱা সম্পূৰ্ণ হোৱা পিছত এয়া পুলিত ছাঁ দিবৰ কাৰণে কলৰ পটোৱা কাটি লোৱা হৈছে সৰু সৰুকৈ এয়াচক গোটেইখিনি পুলি মই ৰুই শেষ কৰাৰ পিছত যিটো নেকি ৰ'দ বেছি পৰিছে ৰ'দৰ পৰা পুলিটো বচাবৰ বাবে এইদৰে কলৰ পটোৱা ভীমকলৰ পটুৱা কাটি লৈছোঁ বন্ধুসকল মই আগতেই কৈছোঁ যে খি খেতিত এনেই পইচাটো নাহে মানুহে হয়তো কয় বিক্ৰী কৰিবৰ সময়ত বহুতেই কয় যে পূৰা মাল কাটিছ কেপি এটা খোৱা গল এটা খোৱা কিন্তু এইখিনি সময়তে গম পোৱা যায় যে কিমান কষ্ট কৰিবলগীয়া হয় মানুহৰ চকুত যাতে বহুতে কয় এই পূৰা মাল কাটিছা মাল বহুত বেছিছা কিন্তু এটা পুলি বচাবৰ কাৰণে যে কিমান কষ্ট কৰিবলগীয়া হৈছে চাওক বন্ধুসকল ইমানখিনি কলপতোৱা পুলি ৰোৱাৰ পিছত এইখিনি দিবলৈ লাগিব ইয়াৰ চাওক মই সম্পূৰ্ণ কৰিলোঁ কলপতোৱা দি কিন্তু আৰু মোৰ দুটা লাইন থাকি গ'ল দিবৰ কাৰণে সেইখিনি এতিয়া আকৌ চাহ জলপান খাই আকৌ আনিবগৈ লাগিব চাওক গোটেইখিনিতে কি ধুনীয়াকৈ দি দিলোঁ চাওক ৰ'দৰ পৰা বাচিবৰ কাৰণে পুলি এইখিনি দুই লাইন মোৰ আৰু থাকি গ'ল দিবৰ কাৰণে প্ৰায় সতৰ আশীখন আৰু লাগিব এতিয়া মই আকৌ আনিব যাব লাগিব চাওক পুলিখিনি সম্পূৰ্ণভাৱে ছাঁ কৰি দিছোঁ ধন্যবাদ